কেনে খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু সুস্থ আছে ভালে কুশলে থাকক ভালে কুশলে থকাটোকে বিচাৰো আৰু আমাৰো ভালে আমাৰ চেনেলৰ আন এটা ভিডিঅ'লৈ মই শিক্ষা আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছো আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছো এটা ধুনীয়া ৰেচিপি টেষ্টি মেগীৰ আমলেট হয় মানে লৰা ছোৱালীটো মেগী খাই বহুত ভালে পায় আৰু আমিতো ডাঙৰেও ভাল পাওঁ গতিকে এটা অকণমান বেলেগ জুতিত লৈ আহিছো মেগী আমলেট বুলি কয় এইটো মেগী আমলেট ৰেচিপি আশা কৰোঁ আপোনালোকে চাই পেলাই ভাল পাব যদি ভাল পায় তেন্তে লাইক কমেন্ট শ্বেয়াৰ কৰি দিব আৰু মানে চেনেলটো যদি প্ৰথম চাই আছে তেনেহলে সাবস্ক্ৰাইব কৰি দিব তেনে বলক দেৰি নকৰি আমি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো আজিৰ এই ৰেচিপিটোৰ কাৰণে এয়া চাওক মই প্ৰথমতে লৈ লৈছো দুটা কণী আৰু এটা মেগী পেকেট আৰু এতিয়া সসপেন এটা বহাই দিছো গেছতে আৰু অলপমান ইয়াতে পানী দি দিছো পানী মেগী যেহেতু এটা পেকেট গটিকে জুখমতে দিব তাৰ পিছত এয়া চাওক মেগীখিনি টুকুৰা টুকুৰকে ভাঙি পেলাই মই ইয়াতে দি দিলো আৰু অকণমান সময় লৰাই আছো এইখিনি মেগী বনাবটো সকলোৱে জানেই নহয় জানো আৰু এয়া চাওক অকণমান সময় মানে উতলাৰ পিছতে ইলুটি কৰি দিছো মেগীখিনি এয়া চাওক মেগীখিনি এনেকৈ লৰাই দিব অলপ সময়ৰ পিছতে তাৰপিছতে এয়া চাওক হাফ বইল হৈছে আৰু মেগীখিনি মানে প্ৰায় হৈছেহি এইখিনি আৰু এতিয়া ইয়াতে যিটো মছলা পেকেট আহে নহয় সেইটো ইয়াতে দি দিছোঁ মছলা পেকেটটো দিয়াৰ পিছত এইখিনি ধুনীয়াকৈ মিলাই ল'ম আৰু অকণমান কেমেৰাটো ধোৱা হৈ গৈছিলে কাৰণ ভাপটো লাগি গৈছিলে যে গতিকে আৰু এয়া চাওক মানে গোটেই মছলাখিনি মেগীটোৰ লগত ধুনীয়াকৈ মিক্স কৰি ল'লোঁ যিখিনি গোটা বান্ধি যায় যদি সেইখিনি ধুনীয়াকৈ মিক্স কৰি দিব তেতিয়াহে মেগীৰ সোৱাদটো ভাল লাগিব আৰু এয়া চাওক অলপ সময়ৰ পিছতে মেগীটো 2 মিনিটতে হৈ যায় এয়া মেগী আমাৰ ৰেডি হৈ গ'ল এতিয়া গেছটো অফ কৰি দিছোঁ আৰু এইখিনি এটা মই এতিয়া বাউললৈ উলিয়াই ল'ম এইখিনি অলপ সময় ঠাণ্ডা হ'বলৈ দিব লাগিব এয়া চাওক এইখিনি উলিয়াই লৈছোঁ আৰু এইখিনি এতিয়া অলপমান সময় ঠাণ্ডা হ'বলৈ ৰাখি দিম এয়া চাওক অলপ সময়ৰ পিছত এইখিনি মই দেখুৱাইছোঁ আপোনালোকক এইখিনি ঠাণ্ডা হৈ গ'ল এতিয়া ইয়াতে মই দিম এটা পিঁয়াজটো মই একদম ধুনীয়াকৈ মিহিকৈ কাটি ল'ম এইখিনি পিঁয়াজৰ সলনি আপোনালোকে বেলেগ ভেজিটেবলো দিব পাৰে গাজৰ বিনছ এনেকৈ যদি কিবা দিওঁ বুলি ভাবে তেনেহ'লে দিব পাৰে কিন্তু মই ব্যৱহাৰ কৰা নাই মই কেৱল পিঁয়াজটোহে দিছোঁ গতিকে পিঁয়াজটো চাওক ধুনীয়াকৈ মই সৰুকৈ কাটি লৈছোঁ আৰু চব্জি যদি আপোনালোকে যিবোৰ দিম বুলি ভাবে নহয় সেইবোৰ এনেকৈ মিহিকৈ সৰুকৈ কাটি ল'ব তেতিয়া সোনকালে সিজি যাব তাৰপিছত এয়া চাওক ধুনীয়াকৈ মিহিকৈ কাটি ল'লোঁ এইখিনি আৰু এই চাকুখনৰ ওপৰলৈ যে লাগি আছে সেইখিনিও মই আকৌ তললৈ দি পেলাই আকৌ সেইখিনিও সৰুকৈ মিহিকৈ কাটি দিম এয়া চাওক এইখিনি পিঁয়াজখিনিও মিহিকৈ কাটা হৈ গ'ল এতিয়া মই এইখিনি মেগীখিনি দি লৈছোঁ তাৰপিছত এতিয়া মই ইয়াতে দুটা কণী ব্যৱহাৰ কৰিছোঁ এটা কণী প্ৰথমতে এয়া ভাঙি দিছোঁ চাওক জোৰটো অকণ বেছিকৈ পৰিলে গতিকে কণীটো বেছিকৈ ভাং খাই গ'ল তাৰপিছত আৰু এটা দি দিছোঁ দুটা দি দিলোঁ দি পেলাই ইয়াতে অকণমান সোৱাদ অনুসৰি নিমখ দি দিম যিহেতু আমলেটটোত আকৌ পিঁয়াজ আৰু কণী দিয়াৰ পিছত সোৱাদটো অকণমান লাগিব ন গতিকে অকণমান নিমখ দি দিছোঁ নিমখখিনি দিয়াৰ পিছত ধুনীয়াকৈ কণী দুটাৰ লগত মেগীখিনি লৰাই ভালকৈ মিক্স কৰি লৈছোঁ এয়া চাওক এইখিনি মিক্স কৰা হৈ গ'ল এতিয়া এইখিনি সাইড কৰি ৰাখি দিছোঁ তাৰপিছত গেছতে এতিয়া এখন টেৱা পাতি ল'ম ইয়াত টেৱাখন পাতি লৈছোঁ আৰু এতিয়া টেৱাখন গৰম হোৱাৰ পিছতে ইয়াতে মিঠাতেল অকণমান দি ল'ম এয়া চাওক মিঠাতেলখিনি দি লোৱাৰ পিছত এতিয়া সেই মেগীৰ যিখিনি ৰেডি কৰি থৈছিলোঁ সেইখিনি এচামুচকৈ এনেকৈ আমলেটটো বনাই ল'ব আপোনালোকে সৰুকৈ বনাম বুলি ভাবিলে সৰুকৈ বনাব পাৰিব আৰু মই এইটো সাইজতে বনাইছোঁ এয়া চাওক এনেকৈ দি ল'লোঁ এটা তাৰপিছত আনফালেও এটা এইখিনিতে দি দিছোঁ এয়া দুটা দি দিছোঁ আৰু এইখিনি থাকি গৈছে এইখিনি মই পিছত বনাম এয়া এতিয়া টেৱাখন অকণমান ঘূৰাই দিছোঁ যাতে তেলখিনি আমলেটকেইটাৰ কাষেবাৰে ধুনীয়াকৈ লাগি যায় আৰু ভালকৈ সিজি যায় তাৰপিছত এয়া চাওক এটা সাইড হৈছে আৰু এতিয়া লুটিয়াই দিছোঁ দুয়োটা আমলেট এনেকৈ ধুনীয়াকৈ লুটিয়াই লৈছোঁ আৰু এইটো চাওক টেৱাখন অকণ সৰু হৈছে যে গতিকে লুটিয়াবলৈ অকণমান অসুবিধা আছে হ'লেও যি কি নহওক এয়া লুটি খাই গ'ল তাৰপিছত এতিয়া এইটো সাইডো ধুনীয়াকৈ সিজিবলৈ দিম
এয়া চাওক অলপ সময়ৰ পিছত এয়া আমলেট দুইটা একদম ৰেডি হৈ গ'ল এতিয়া এইখিনি এখন প্লেটলৈ উলিয়াই লৈছোঁ তাৰপিছত যিখিনি বাকী আছিলে সেইখিনিও বনাব লাগিব গতিকে আৰু অকণমান তেল দি দিছোঁ দি পেলাই বাকী থকা মেগীখিনি ইয়াতে ঢালি দিলোঁ এতিয়া এইখিনি অকণমান চামুচেৰে বহলাই দিব মেগীখিনি নহ'লে মাজতে থুপ খাই পৰি যায় যে গতিকে অকণমান বহল কৰি দিব তাৰপিছত এয়া চাওক এইটো এটা চাইড ধুনীয়াকৈ সিজি গ'ল আৰু এয়া আমাৰ মেগীৰ আমলেট প্ৰায় ৰেডিয়ে হৈ গৈছে এয়া চাওক আমাৰ মেগীৰ আমলেট একদম ৰেডি হৈ গ'ল আৰু এইটো এতিয়া প্লেটখনলৈ কাঢ়ি ল'লোঁ আৰু এতিয়া এয়া চাওক পৰিৱেশনৰ সময় আহি গ'ল মই এইখিনি টমাটৰ চচৰ লগত পৰিৱেশন কৰিছোঁ আপোনালোকে এনেকৈও খাব পাৰিব নহ'লে টমাটৰ চচৰ লগতো খাব পাৰে টমাটৰ চচ দি আমাৰ ল'ৰা ছোৱালীকেইটাই খাই বহুতেই ভাল পায় গতিকে টমাটৰ চচৰ লগতে মই পৰিৱেশন কৰি দেখাইছোঁ আপোনালোকক কিমান সুন্দৰ হৈছে দেখিছেনে আৰু আপোনালোকে যদি ভাবে এনেকৈ কাটি দিওঁ বুলি তেনেহ'লে এনেকৈ কাটি পেলাইও আপোনালোকে দিব পাৰে এনেকৈও খাই বহুত ভালেই লাগে মানে দেখিয়ে ভাল লাগে আৰু এপিছকে 3-4জনে খাবও পাৰে এয়া চাওক আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু চেনেলটো যদি আপোনালোকে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই নহয় তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব তেনেহ'লে আজিলৈ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম বাই